নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ন'বল বিতৰ্কত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে মেটছখনত আম্পায়াৰৰ বিৰুদ্ধে গৈ জৰিমনা ভৰিছিল ঋষভ পণ্টে এখন মেচৰ ক্ষেত্ৰত তেখেতৰ মেটচ ফিজ কটা গৈছিলে অৰ্থাৎ কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে যিখন মেটচ সেইখন খেলাৰ হৈ পেলাই তেওঁ এটকাও পোৱা নাছিলে সেইখনৰ পইচাখিনি কাটি লোৱা হৈছিলে কিন্তু কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে হোৱা মেটছখনত তেখেতে পুনৰ আম্পায়াৰৰ সিদ্ধান্তক লৈ প্ৰশ্ন উত্থাপন কৰা দেখা যায় সাধাৰণতে ললিত যাদৱ বোলা বলাৰজনৰ এটা বল ন' বল আছিল সেই বলটো ওপৰত গৈছিল জোখতকৈ ওপৰত গৈছিল যাৰ বাবে ন' বল দিবলগীয়া হৈছিল আম্পায়াৰে সেই বলটো ন' বল নহয় বুলি কৈ আম্পায়াৰৰ বিৰুদ্ধে যায় ঋষভ পণ্ট কিন্তু আম্পায়াৰে তেখেতক বুজালে যে সেইটো ন বলেই হয় কিয় নবল হয় তেখেতক ভালদৰে বুজাই ক'বলগীয়া অৱস্থাৰ সৃষ্টি হ'ল এইদৰে আম্পায়াৰৰ বিৰুদ্ধে যোৱা দেখা গ'ল ঋষভ পণ্টক পুনৰ এবাৰ বাকী যিকেই নহওক শেষত কিন্তু সেই বলটো ন'বল হিচাপে গণ্য কৰা হয় যদিওবা পণ্টে সেই ক্ষেত্ৰত মান্তি হোৱা নাছিল ছ' এইদৰেই পণ্টে পুনৰ এবাৰ আম্পায়াৰজনৰ বিৰুদ্ধে গৈ পেলাই এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি কৰা দেখা গ'ল আপোনালোকে কি ভাবে সেই যিটো বল মাৰিছিলে ললিত যাদৱ নামৰ বলাৰজনে সেই বলটো সঠিক বল আছিলে নে ন' বল আছিলে আমি দেখাততো ন' বলৰ দৰে আছিলে কিন্তু পন্তে তথাপিও আম্পায়াৰৰ বিৰুদ্ধে প্ৰশ্ন কৰা দেখা যায় এই বিষয়ে আপোনালোকে কিভাৱে কমেণ্টত জনাবলৈ নাপাহৰিব যদিহে ভিডিঅ'টো ভাল লাগিলে এটা এটা লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব চেনেলটোত ক্ৰিকেট সন্দৰ্ভত আৰু ভিডিঅ' আহি আছে আপোনালোকে নিজৰ ইচ্ছা অনুসৰি পচন্দ অনুসৰি চাব পাৰে সকলো ভিডিঅ' চেনেলটোত আছে